ভগৱানৰ ইচ্ছাত ভাগিছিল মৰবীৰ ওলমা দলং। এয়া ভগৱানৰ ইচ্ছা। ভগৱানৰ ইচ্ছা আছিল বাবেই হেনো এনে দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হল। কিন্তু দলঙত আছিল মামৰে ধৰা নাটবল্টু, কেবুলতো ধৰিছিল মামৰ। ভগৱানৰ ইচ্ছাৰ বাবেহে হেনো সংঘটিত হৈছিল গুজৰাটৰ মৰবীৰ মাছু নদীৰ ওলমা দলঙৰ দুৰ্ঘটনা। এই মন্তব্য ওৰেৱা কোম্পানীৰ প্ৰবন্ধক দীপক পাৰেখৰ। বুধবাৰে মৰবীৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত মুখ্য ন্যায়িক দণ্ডাধীশ এম জে খানৰ আগত প্ৰবন্ধকজনে কয় যে ভগৱানৰ ইচ্ছা আছিল বাবে এনে দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হল। কাৰ্যত দায় সৰা মন্তব্য কৰিয়েই প্ৰবন্ধকজনে সমগ্ৰ দুৰ্ঘটনাটোৰ পৰা ফালৰি কটাৰ চেষ্টা কৰে। যোৱা 30 অক্টোবৰত সংঘটিত হোৱা এই দেশ জোকাৰি যোৱা দুৰ্ঘটনাত 149 জনৰো অধিক লোক নিহত হল। এই কৰুণ ঘটনাৰ সন্দৰ্ভত দলং মেৰামতি কৰা ওৰেৱা কোম্পানীৰ প্ৰবন্ধকজনৰ লগতে 9 গৰাকীক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। কিন্তু সঁচাকৈয়ে বাৰু ভগৱানৰ ইচ্ছাৰ বাবে এনে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ব পাৰেনে? এই দৃশ্যটোলৈ মন কৰক। ওলমা দলংখনত ব্যৱহৃত কেবল, বাল্টু, নট আদিৰ অৱস্থা সকলোবোৰতে ধৰিছে মামৰ। এনে মামৰে ধৰা নট, কেবল আদিৰে মাছু নদীৰ ওপৰত আছিল 144 বছৰীয়া ওলমা দলংখন। আনহাতে বুধবাৰে আদালতত দলং দুৰ্ঘটনাৰ তদন্ত কৰি থকা মৰবীৰ উপ আৰক্ষী অধীক্ষক পি এ জ্বালাই আদালতক জনায় যে মেৰামতিৰ পাছত দলংখনৰ ফ'ৰ্চ হ্ৰাস পায়। তদুপৰি দলংখনৰ কেবুলত লগোৱা হোৱা নাছিল তেল, কৰা হোৱা নাছিল ক্ৰিজিং। য'ত কেবুল ছিঙিছে তাত লাগি আছিল জাম। যদিহে কেবুল মেৰামতি কৰা হলহেঁতেন তেনেহলে হয়তো এনে ঘটনা সংঘটিত নহলহেঁতেন। তদুপৰি উপ আৰক্ষী অধীক্ষকজনে বুধবাৰে মৰবি নগৰ নিগমৰ মুখ্য বিষয়া সন্দীপ সিং জালাকো তলব কৰি ওৰেৱা কোম্পানী সন্দৰ্ভত সোধপোছ কৰে। নগৰ নিগমৰ বিষয়াজনে কয় যে ওৰেৱা কোম্পানীৰে দলং মেৰামতিৰ সন্দৰ্ভত 1 পৃষ্ঠাৰ চুক্তি কৰা হৈছিল। মেৰামতিৰ বাবে ওৰেৱাক 29 লাখ টকা আদায় দিয়া হয় যদিও কোনো SOP দিয়া হোৱা নাছিল। তদুপৰি ওৰেৱাই দলংখন কেনেকৈ মেৰামতি কৰিলে তাৰ কোনো তথ্য ৰখা হোৱা নাছিল। মেৰামতিত ব্যৱহৃত সামগ্ৰী গুণগত মানৰ আছিল নে নাই সেয়া তদন্ততহে প্ৰকাশ পাব। এনেকৈয়ে মেৰামতি কৰা হৈছিল 144 বছৰীয়া মাছু নদীৰ ওলমা দলং। তাৰ ফলাফল ওলাল 30 অক্টোবৰত। খৰি নিৰ্মাতা কোম্পানী ওৰেৱাৰ মৰণ ফাণ্ডত প্ৰাণ গ'ল প্ৰায় 150 লোকৰ। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, প্ৰধানমন্ত্ৰীৰ গৃহ ৰাজ্য গুজৰাটত সংঘটিত এই শোকাবহ দুৰ্ঘটনাৰ সঠিক তদন্ত কৰিব পাৰিবনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।